এটা আগবাড়ি আছে গতিকে এই ক্ষেত্রত আপোনাৰ প্ৰতিক্ৰিয়া কি হ'ব কি ক'ব আমাৰ প্ৰতিক্ৰিয়া স্যার আমি ইণ্ডিয়া গঠবন্ধনৰ মানুহ এই বলে অসম চৰকাৰে অসমৰ মেয়া গঠবন্ধনে কি কৰিছে আমি আজি ভূপেন বৰা সাহেবে বম টম ফাটাই ৰাখিছিল মোৰ ওপৰত বজাবৰ কাৰণে মোৰ ইউডিএফৰ মানুহ এতিয়া তেখেত কি কৰিব তেখেতক কলে যিটো হৈছে বেয়া হৈছে আমি বহুত দুখ পাইছোঁ এইটো ডিচিশ্যন হৈ গ'ল যে চৌবিশত কোন প্ৰাইম মিনিষ্টাৰ হ'ব কোন চৰকাৰ আহিব কংগ্ৰেছে যে ইমান ফালাফালি কৰিছে আমাৰ অসম চৰকাৰ কংগ্ৰেছে কালি দিনটো ক্লিয়াৰ হৈ গ'ল মই আগৰ পৰা যিটো কৈ আছোঁ যে ভূপেন বৰা কোনো পলিটিকেল মানুহ নহয় কেতিয়াও যদি চেণ্ট্ৰেলৰ কংগ্ৰেছৰ আকত থাকে ভূপেন বৰাক চেঞ্জ কৰিব এনে অসম জিকিব লাগে ভূপেন বৰাৰ প্লেনিং মানে পথলৈ গ'ল বম ফুটাম বুলি কৈছিল 11:30 বাজিলে এটা বম ফুটিল কংগ্ৰেছৰ পাঠ চাই আছো ৰাতিপুৱাই ভূপেন বৰা চাহাবক মই ধন্যবাদ দি আছো বোলে আপোনাৰ পলিচিটো অল ইণ্ডিয়া লেভেলে গৈ ফেইল হৈ গ'ল আপুনিও ফেইল হৈ গ'ল তেওঁ কালি ৰিজাইন কৰক এতিয়াই ৰিজাইন কৰক তেওঁ কালি যদি লজ্জা থাকে ভূপেন বৰা ইজ টিম চবে মিলি এক লগে ৰিজাইন কৰিব লাগে কংগ্ৰেছৰ পৰা লৈ আৰু বিজেপি জইন কৰিব লাগে ভূপেন বৰাৰ কাম নাই এনে সিও গ'ল চব বিজেপিৰ মানুহ কংগ্ৰেছ বিজেপিৰ এ টিম আজি সকলে বিজেপি জইন কৰিব লাগে কংগ্ৰেছ ত্যাগ কৰি ইণ্ডিয়া গঠবন্ধন কেন আহিব পাৰে বোলে এইটো এটা ক্লিয়াৰ হৈ গ'ল মোদী আকৌ একবাৰ প্ৰাইম মিনিষ্টাৰ বিজেপি চৰকাৰত আহিব এনেকুৱা এটা ইণ্ডিকেশ্যন আজি আপুনি সোনিয়া গান্ধীক কি ক'ব ভূপেন বৰাৰ কথা মই একো নকওঁ সোনিয়া গান্ধী মেডাম তেখেতক কৈ কোনো লাভ নাই আজিকালি ৰাহুল গান্ধীজীক ক'ব লাগে আজিকালি আমাৰ কি নাম তেখেত বোলে খাৰ্গেজী হয় ভূপেন বৰাই কালি কৈছিলে যে আমি জিলাই জিলাই কালি ৰাতিপুৱাৰ পৰা বিজয় উৎসৱ পালন কৰিম আজি আগবাঢ়ি আছে গতিকে এই ক্ষেত্ৰত আপোনাৰ প্ৰতিক্ৰিয়া কি হ'ব কি ক'ব আমাৰ প্ৰতিক্ৰিয়া চাওক আমি ইণ্ডিয়া গঠবন্ধনৰ মানুহ এইসকলে অসম চৰকাৰে অসমৰ মেয়া গঠবন্ধনে কি কৰিছে আমি নাজানো তাতো আমি পাহৰি গৈছোঁ আজি ভূপেন বৰা চাহাবে বম টম ফাটাই ৰাখিছিল মোৰ ওপৰত বজাবৰ কাৰণে মোৰ ইউডিএফৰ মানুহৰ ওপৰত এতিয়া তেখেত কি কৰিব তেখেতক কলে যিটো হৈছে বেয়া হৈছে আমি বহুত দুখ পাইছোঁ এইটো ডিচিশ্যন হৈ গ'ল যে চৌবিশত কোন প্ৰাইম মিনিষ্টাৰ হ'ব কোন চৰকাৰ আহিব কংগ্ৰেছে যে ইমান ফালাফালি কৰিছিল আমাৰ অসম চৰকাৰ কংগ্ৰেছে কালি দিনটো ক্লিয়াৰ হৈ গ'ল মই আগৰ পৰা যিটো কৈ আছোঁ যে ভূপেন বৰা কোনো পলিটিকেল মানুহ নহয় কেতিয়াও যদি চেণ্ট্ৰেলৰ কংগ্ৰেছৰ আকত থাকে ভূপেন বৰাক চেঞ্জ কৰিব এনে অসম জিকিব লাগে আৰু যদি এইটো নহয় অসমতো কৰিব কালি আমাৰ বহুত দুখ লাগিছে আমি এইটো ভবা নাই চিন্তাও কৰা নাই আমি ভাবিছিলোঁ কমচেকম তিনিটা ৰাজ্যত কংগ্ৰেছে পাব সেইটো আমি ভাবিছিলোঁ এইটোৱে আমাৰ আশা আছে কালি ভূপেন বৰাৰ প্লেনিং মানে পথলৈ গ'ল বম ফুটাম বুলি কৈছিল 11:30 বাজিলে এটা বম ফুটিল কংগ্ৰেছৰ পাঠ চাই আছোঁ ৰাতিপুৱাই ভূপেন বৰা চাহাবক মই ধন্যবাদ দি আছোঁ বোলে আপোনাৰ পলিচিটো অল ইণ্ডিয়া লেভেলে গৈ ফেইল হৈ গ'ল আপুনিও ফেইল হৈ গ'ল তেওঁ কালি ৰিজাইন কৰক এতিয়াই ৰিজাইন কৰক তেওঁ কালি যদি লজ্জা থাকে ভূপেন বৰা ইজ টিম চবে মিলি এক লগে ৰিজাইন কৰিব লাগে কংগ্ৰেছৰ পৰা লৈ আৰু বিজেপি জইন কৰিব লাগে ভূপেন বৰাৰ কাম নাই এনে সিও গ'ল চব বিজেপিৰ মানুহ কংগ্ৰেছ বিজেপিৰ এ টিম আজি সকলে বিজেপি জইন কৰিব লাগে কংগ্ৰেছ ত্যাগ কৰি অ'কে চল আৰু চৌবিশত কি হ'ব এতিয়া চেমি ফাইনেল হৈ গ'ল যেনেকৈ চেমি ফাইনেল হৈছে আমাৰ আশা আছে মোদী তথাপিও তথাপিও আমি দিল্লীত গৈ দিল্লীৰ লগে মিলি কি কৰিব লাগে কৰিম আৰু
ইন্ডিয়া গঠবন্ধন কেন আহিব পারে বলে এটা একটা ক্লিয়ার হয়ে গেল মোদি আকু এক প্রাইম মিনিস্টার বিজেপি সরকার আহিব এনে একটা ইন্ডিকেশন আছে আপনি সোনিয়া গান্ধী কি কব ভূপেন বড়ার কথা সোনিয়া গান্ধী ম্যাডাম দেখে তো কই কোনো লাভ নাই আজিকালি রাহুল গান্ধী জি খুব লাগে আজিকালি আমার কি নাম তো বলে খড়গে জি হ্যাঁ ভূপেন বৰাই কালি কৈছিলে যে আমি জিলাই জিলাই কালি ৰাতিপুৱাৰ পৰা বিজয় উৎসৱ পালন কৰিম আজি আজি